কটনৰ চৌহদ ভাড়ালৈ দিয়াৰ সিদ্ধান্ত প্ৰত্যাহাৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতেই পাভল উঠি কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ উপাচাৰ্যৰ অনুমোদন সাপেক্ষে কটনৰ চৌহদ ভাড়ালৈ দিয়াৰ সিদ্ধান্ত প্ৰত্যাহাৰ ৰাজহ সংগ্ৰহৰ বাবে বিশ্ববিদ্যালয় চৌহদৰ মাটি ভাড়ালৈ দিয়াৰ সিদ্ধান্ত লৈছিল বিশ্ববিদ্যালয় কৰ্তৃপক্ষই বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ সিদ্ধান্তক লৈ ৰাজ্যজুৰি সৃষ্টি হোৱা প্ৰতিক্ৰিয়াৰ পাছতে এক্স যোগে সিদ্ধান্ত বাতিল কৰিবলৈ নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীয়ে দলগাঁৱত ভয়ংকৰ ভূমি জালিয়াতি এজনৰ মাটি আন এজনৰ নামত জালিয়াতিৰে ভুৱাকৈ নাম জাৰি কৰাৰ অভিযোগ ৰাজহ চৰকাৰৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদত নামিল যে দলগাঁও খুটিগাঁৱৰ মৃত খোজ মামুদৰ নামত তিনি বিঘা দহলেচা ভূমি আছিল ভূমিডোখৰ জালিয়াতিৰে দুই পিতাপুত্ৰৰ নামত নাম জাৰি কৰাৰ অভিযোগ দালালৰ সহায়ত লোক দুজনে নিজৰ নামত নামজাৰি কৰি বিক্ৰী কৰে আহমেদ উপাধিৰ আন এজন লোকৰ ওচৰত আৰু সেই সুযোগতে ভেণ্ট ৰূপী এগৰাকী দালালে খৰচৰ বিনিময়ত এবিঘা চাৰি কঠা মাটি ক্ৰয় কৰি লয় সেই মাটিখিনি জালিয়াতি কৰা সন্দৰ্ভত মৃত খোজ মাহুদৰ পৰিয়ালে দলগাঁও ৰাজচক্ৰৰ কাৰ্যালয়ত দুবছৰ পূৰ্বে অভিযোগ দাখিল কৰিছিল যদিও কোনো সুফল লাভ কৰা নাই ভেণ্টৰ ৰূপী দালালে পত্নীৰ নামত আৰু দলগাঁৱৰ ব্যক্তিগত খণ্ডৰ এটা বিদ্যালয়ৰ সঞ্চালনৰ নামত নাম জাৰি কৰা বুলি গুৰুতৰ অভিযোগ উখাপন হৈছে উপায়ন্তৰ হৈ ভুক্তভোগী ৰাইজে দালালৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি নিজৰ ভূমি উভতাই দিবলৈ সংবাদ মাধ্যমৰ জৰিয়তে ৰাজচক্ৰ চক্ৰ বিষয়াৰ ওচৰত দাবী জনাইছে শোণিতপুৰৰ ঢেকীয়াজুলিৰ পাঁচ নৈ গাঁৱত হাহাকাৰ পৰিস্থিতি খেতিয়কসকলৰ মাজত এতিয়া হাহাকাৰ কাৰণ খৰাঙে বিপদ নমাই আনিছে কৃষকসকললৈ ৰাজ্য চৰকাৰৰ জলসিঞ্চন আঁচনি আছে যদিও বিকল হৈ পৰি আছে জলসিঞ্চন আঁচনিখন যাৰ বাবে কৃষকৰ পথাৰত পানী যোগান ধৰিব পৰা নাই জলসিঞ্চন আঁচনিৰ জৰিয়তে বৰষুণৰ আশা কৰি থকা কৃষকসকলে এতিয়াও আৰম্ভ কৰিব পৰা নাই বতৰৰ খেতি আনকি পানীৰ অভাৱত পাৰিব পৰা নাই ধানৰ কঠীয়াও অঞ্চলটোৰ শ শ কৃষকে খৰাঙৰ বাবে মূৰে কপালে হাত দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে বিগত এবছৰ ধৰি বিকল হৈ আছে জলসিঞ্চন আঁচনি একাংশ কৃষকে কৰা উন্নত প্ৰজাতিৰ বড়োধানৰ খেতি নষ্ট হোৱাৰ উপক্ৰম হৈছে পানীৰ অভাৱত পাঁচনৈ হুগ্ৰাজুলি গাঁৱত এতিয়া

এনেকা চাৰি পাঁচ মাহ মান হৈছে পানী নাই আৰু তেতিয়াৰ পৰা গোটেই যিমান দেখা গৈছে এইটো বহুত মানুহৰ মাটি চন পৰি আছে এতিয়া চন পৰি আছে এইটো এই বড়ো খেতি কৰিছিলে তাত পানী নাই এতিয়া গৰুৱে খালে ধানটো হোজাইত জলসিঞ্চন আঁচনিৰ নামত ৰাইজক প্ৰশাসন বিভাগটোৰ নীলবাগান বজাৰৰ মাজেৰে যোৱা জলসিঞ্চন বিভাগৰ এটা নলা বিগত দুবছৰত ধৰি পৰিত্যক্ত হৈ আছে কৃষকৰ পথাৰত পানী যোগান ধৰিবলৈ নিৰ্মাণ কৰা নলাটো বৰ্তমানেও মেৰামতি নকৰিলে বিভাগীয় কৰ্তৃপক্ষই অপৰিষ্কাৰ নলাটো চাফা নকৰাৰ ফলত অলাগটীয়াল গছ গছনিৰে ভৰি পৰিছে যাৰ বাবে চাৰি পাঁচখন গাঁৱৰ ৰাইজে পথাৰত পানী লাভ কৰিবলৈ সক্ষম হোৱা নাই ইফালে ৰাইজক পানী যোগান ধৰিব নোৱাৰা জলসিঞ্চন বিভাগে চাৰি পাঁচখন গাঁৱৰ পৰা নিয়ম মাফি গড় সংগ্ৰহ কৰি আছে বুলিও অভিযোগ উখাপন কৰিছে প্ৰশ্ন হয় পানী নোপোৱাৰ পিছতো কিয় ৰাইজে কৰ দি আছে জলসিঞ্চন বিভাগক ৰাইজে জানি বুজি কিয় কৰ দি আছে সেইটো ৰহস্য যাৰেই ভুল নহওক কিয় শীঘ্ৰেই নলাটো পৰিষ্কাৰ কৰিবলৈ দাবী জনাইছে জলসিঞ্চন বিভাগক এই যিটো কেনেল আমাৰ নীলবাগান সপ্তাহী বজাৰৰ পিছফালে নলা আছে এই নলাটোত বিগত এটা বছৰৰ পৰা পানী নাই আৰু এই নলাত যি কৰ্মচাৰীসকল আছে এইসকলে অকল বহি বহি ধৰ্ম খাই আছে আৰু তাৰপিছত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে যে কচু খেতিৰে বধপুৰ হৈ পৰিছে গতিকে ডিপাৰ্টমেণ্টে এই নলাটোত কচু খেতি কৰিছে নেকি এই নলাৰ পানীৰে এই অঞ্চলৰ বহুত খেতিয়কসকলে এই নলাৰ পানী দি খেতি বাতি কৰি আছে আজি চাওক এটা বছৰৰ পৰা পানী নাই গতিকে আমি এই ডিপাৰ্টমেণ্টক কাটৰ আহ্বান কৰিম যাতে অতি শীঘ্ৰে এই নলাটো অলপ চাফ চাফাই কৰি দিয়ে আৰু অলপ খুজি দিয়ে তেনেহ'লে এই অঞ্চলৰ খেতিয়কসকলৰ অলপ সুবিধা হ'ব বেংগালুৰুত সন্ধানহীন তিতাবৰৰ যুৱক কামৰ সন্ধানত বেংগালুৰুলৈ যোৱাৰ পথত নিখোজ সন্ধানহীন যুৱকজন বৰহোলাৰ বুলবুল বুঢ়াগোহাঁই তেলেংগানাৰ বিজয়ৱাড়া ৰেল ষ্টেচনৰ পৰা সন্ধানহীন দহ মেট ঘৰৰ পৰা বেংগালুৰু অভিমুখে গৈছিল যুৱকজন লগত যোৱা বন্ধুকেইজনে ফোনযোগে জনায় পৰিয়ালক বিজয়ৱাড়া ষ্টেচনত নমাৰ পিছতে নিখোজ হয় যুৱকজন বৰহোলা থানাত গোচৰ দিয়াৰ পাছতো কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই এতিয়াও আৰক্ষীয়ে হেৰিলৈ গৈছিলে বেংলৰলৈ গৈছিলে কামৰ কাৰণে কাম কৰিবৰ কাৰণে বেংল'ৰলৈ গৈছিলে দহটা মান দহ তাৰিখে গৈছিলে দহ তাৰিখে যাওঁতে দহ তাৰিখে গৈছিলে যাওঁতে তেতিয়া তেনেকৈ যোগাযোগ আছিলেই হঠাতে কি হ'ল নাজানো দে শুকুৰবাৰে গৈছিলে শুকুৰবাৰে যাওঁতে তাৰপিছত হেৰি দেওবাৰ দিনা ৰাতি দহটামান বজাত ঘটনাটো হ'ল বোলে কি হ'ল নাজানো হঠাতে কি হৈ গ'ল এতিয়ালৈকে তাৰমানে হেৰিটো পোৱা নাই একো হেৰি তাৰমানে একো হেৰিটো পোৱা নাই ফোনত কথা পাতি আছিলে চাৰে আঠটামান বজাত কথা পাতি আছিলে খোৱা বোৱা কৰিলেই নাই শুব পাইছ নাই বুলি তেনেকৈ কোৱা হৈছিলে শুব নাইপোৱা ভাত খাম অকণমান দেৰিকৈ পাছত খাম সেনেকৈ বুলি ক'লে তাৰপিছত ৰাতি দহটামান বজাতে ঘটনাটো হৈছে বুলি কৈছে বুলি কৈছে বিজয়বাৰা বুলি কৈছে বিজয়বাৰা ষ্টেচনত নামিলে বুলি কৈছে তালাচীৰ নামত খুলি পেলালে ছাত্ৰৰ লগুণ মাতৃৰ হাতত লগুণডাল দি পৰীক্ষাত বহিল ছাত্ৰ বিতৰ্কত ভৱানীপুৰ আঞ্চলিক মহাবিদ্যালয় মহাবিদ্যালয়খনত বিশ্ববিদ্যালয়ৰ নামভৰ্তিক লৈ অনুষ্ঠিত হৈছিল পৰীক্ষা ছাত্ৰৰ লগুণ খুলি ৰখাৰ পাছতে ক্ষোভ অভিভাৱকৰ এই ঘটনাই ধৰ্মীয় অনুভূতিত আঘাত হনাৰ অভিযোগ বাহিৰত হাতত লগুণ লৈ ছাত্ৰৰ বাবে ৰৈ থাকিল মাতৃ পাটচাৰ কুছিৰ পৰা ভৱানীপুৰলৈ মাতৃৰ সৈতে পৰীক্ষা দিবলৈ আহিছিল ছাত্ৰজন ইফালে সমগ্ৰ ঘটনা অস্বীকাৰ কৰিছে ভৱানীপুৰ আঞ্চলিক মহাবিদ্যালয়ৰ অধ্যক্ষ

শীঘ্ৰেই আগৰতলা আৰু বাংলাদেশৰ আখৌৰাৰ মাজত চলিব দৈনিক ৰেল ভাৰত আৰু বাংলাদেশৰ ৰেল বিভাগৰ বিষয়ে পৰিদৰ্শন কৰিলে আগৰত ভাৰত বাংলাদেশ ৰেলৱে বোৰ্ডৰ সদস্য তথা পূব কেন্দ্ৰীয় ৰেলৱেৰ মহাপ্ৰবন্ধক অনিল কুমাৰ খান্দেৱালে পৰিদৰ্শন কৰে আগৰতলা আখৌৰা ৰেলপথ ৰেলপথ পৰিদৰ্শনৰ সময়ত উপস্থিত আছিল উত্তৰ পূব সীমান্ত ৰেলৱে আৰু ৰেলৱে বোৰ্ডৰ বিষয়াসকল বৰ্তমান প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আগৰতলা আখৌৰা সংযোগী ৰেলপথৰ কাম সম্পূৰ্ণ उठार पीछे सरकार आलोचना मर्मे आगरतला चलिबीवा चल रहा है अभी बहुत जल्दी आप देखेंगे कि भारत से ट्रेन बांग्लादेश में जाएंगी और बांग्लादेश से ट्रेन भारत में आएंगी आदमी लोग और सामान दोनों इधर उधर आएगा जाएगा उससे इकोनॉमी बढ़ेगी दोनों एरियाओं का क्षेत्रों का विकास होगा कितना टाइम टाइम लग सकता है है बहुत ज़्यादा नहीं आप एकदम रेडी कंट्री कंट्री टू होगा उसके बातचीत के बाद शुरू हो जाएगा। प्रहार प्रधान शिक्षय ढी शहीद ध्रुवज्योति माध्यमिक विद्यालय कथा छात्र मारपीट कर अभोग हाथ भरी आघात प्राप्त सप्तम श्रेणी छात्र समयते দেৱালৰ পৰা পৰি ভাঙিছিল ব্লেকবোৰ্ড এই ঘটনা সন্দৰ্ভত ভিং আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে এটা ল'ৰাটো এটা জীৱনৰ কথা আছে ল'ৰাটো যেতিয়াই ল'ৰাটোক স্কুলৰ পৰা উলিয়াই দিব লৱিষ্যত কি হব মাছনে ভাবি চাব লাগিছিল নে নেলাগিছিলে ইমান উলিয়াই দিছে ঘৰলৈ সি মাকক দেখাবলৈ ভয় কৰিছিল ভয় কৰি তাক কাকাইছে কাকাকক দেখাই গোটেই পিঠিখনত আপোনালোকে চাওক এই ফটোবিলাক চালে গম পাব ল'ৰাটোৰ ফটোখিনি আপোনালোকে নিশ্চয় চালে উপলব্ধি কৰিব শিক্ষাগুৰু আৰু ষ্টুডেণ্টৰ মাজত কিমানখিনি পাৰ্থক্য কি যেন এটা চোৰ বা ডকাইতক প্ৰহাৰ কৰিছে সেই তেনেধৰণৰ এটা কাহানী হোৱাদে হৈ পৰিছে স্কুলখনৰ আৰু ঘৰৰ মাজত মাত্ৰ দুশ মিটাৰ ডিফাৰেঞ্চ হয়তো যি কিবা লোকচান হৈছিল যদি গাৰ্জেনটোক ক'ব লাগিছিলে আমি যদি আমি ভৰপাই কৰি দিব পৰা অৱস্থাত আছিলে আমি ভৰপাই কৰি দিলোঁ কিন্তু ল'ৰাটোকতো এনেকৈ মাৰিবলৈ দিয়াৰ কোনো উচিত নহয় আৰু সি চুৰ কৰিছিল নে ডকাইত কৰিছিল তাক এনেধৰণে যে পঢ়াৰ কৰিবলগীয়া হয় ক্ষেত্ৰী আৰক্ষীক চেলেঞ্জ চোৰৰ থানাৰ পৰা মাত্ৰ পোন্ধৰশ মিটাৰ আঁতৰত থকা বিদ্যানগৰত সংঘটিত হ'ল চুৰীকাণ্ড ঘৰত কোনো নথকাৰ সুযোগত নিশা চোৰে চলালে চাফাই অভিযান ঘৰৰ পৰা প্ৰায় চাৰি কিলোমিটাৰ আঁতৰত বিহুৰ অনুষ্ঠান চাবলৈ গৈছিল মাধৱ বৈশ্য নামৰ লোকজন আৰু সেই সুযোগতে চোৰে খিৰিকীৰ গ্ৰীল কাটি লুটি নিলে লেপটপ সোণৰ অলংকাৰকে ধৰি নগদ ধন ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে প্ৰাথমিক তদন্ত মহানগৰীৰ খীক চোৰৰ মহানগৰীৰ খেত থানাৰ মাত্ৰ খেত আৰক্ষী থানাৰ পৰা প্ৰায় পোন্ধৰশ মিটাৰ আঁতৰত যি কব লাগিব মাধৱ বৈশ্য নামৰ লোকজনৰ এই বাসগৃহত চোৰে নিশাৰ ভাগত চলালে চুৰীকাণ্ড প্রায় আহ পনের মিটার পূর্বে উল্লেখ করেছে পনেরোশ মিটার দূরত্ব আছে এই কোনো বাসগৃহকার সুযোগ সুড়ে গ্রিল এনে খিড়কির গির ভাঙি আসল গৃহ প্রবেশ করেছে আর প্রবেশ করে আসলে আহ তন্নতন্নকয় তোল আসবাব আসে আলমিয়া আসে আটাই বো আসল ভাঙি আসল তলা ভাঙি লুটপাতৰ চেষ্টা চলাইছে আৰু নিশ্চয়কৈ ক'ব লাগিব ইতিমধ্যে জানিব পৰা মতে আহ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে আৰক্ষী উপস্থিত হৈ আৰু যি গৃহস্থৰ ঘৰৰ পৰা আচলতে এনেদৰে আলমাৰীৰ আহ বিভিন্ন আচলতে যি ত তলা বন্ধ থকা যিসমূহ বস্তু আছিলে সোণৰ অলংকাৰকে ধৰি আহ নগদ ধন আটাইবোৰ লুটপাত কৰা পৰিলক্ষিত হ'ল আৰু নিশ্চয়কৈ উল্লেখ কৰিছো খত্ৰী আৰক্ষী থানাৰ পৰা প্ৰায় পোন্ধৰশ মিটাৰ আঁতৰত সংঘটিত হৈছে এই চুৰিকাণ্ড আৰু নিশাৰ ভাগত গৃহস্থ ঘৰত নথকাৰ সুযোগ ওচৰতে যি কব লাগিব প্ৰায় তিনি কিলোমিটাৰ আঁতৰত এখন বিহু অনুষ্ঠান আছিলে আৰু এই বিহু অনুষ্ঠানলৈ যোৱাৰ পাছতে আচলতে চোৰে এই চুৰিকাণ্ড সংঘটিত কৰা বুলি জানিব পৰা গৈছে কি কব আপোনালোকৰ ঘৰত চুৰ হৈছে আহ কি কি সামগ্ৰী চুৰ কৰিলে কি কি লুটপাত কৰিলে কি কব চোৰ নিলে সোণ অলংকাৰ গদেষ্ট ভাঙিলে তাৰপিছত পইচা আছিলে দিলে তাৰপিছত মোৰ দোকানৰ বিক্ৰীৰ পইচাও আছিলে কিবা সন্দেহ কৰিছিল নেকি কাৰোবাক সন্দেহ কৰিছিল সন্দেহ এতিয়া কাক কৰিম বাৰু সন্দেহ কৰিম নাই নিশ্চয়কৈ এনেদৰে আচলতে বৰ্তমান অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে খেত্ৰী আৰক্ষী থানাৰ অন্তৰ্গত এই অঞ্চলসমূহত আৰু এনেদৰে আচলতে ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে চলাইছে তেওঁলোকে আচলতে যি ক উল্লেখ কৰিছে যে তেওঁলোকৰ সোণৰ অলংকাৰৰ লগতে যি আচলতে নগদ ধন চোৰে চুৰ কৰি লৈ যোৱা পৰিলক্ষিত হৈছে আৰু এই ঘটনা খেত্ৰী আৰক্ষী থানাৰ পৰা প্ৰায় পোন্ধৰশ মিটাৰ আঁতৰত সংঘটিত হৈছে বাৰিষা অহাৰ লগে লগে শিৱসাগৰৰ কেইবা ঠাইতো ডেংগু ৰোগৰ প্ৰাদুৰ্ভাৱ আৰম্ভ হৈছে শিৱসাগৰত চাৰিগৰাকী ব্যক্তি আক্ৰান্ত হৈছে ডেংগুত ইয়াৰ উপৰিও মেলেৰিয়াত আক্ৰান্ত হৈছে দুগৰাকী শিৱসাগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকে সদৰি কৰিছে এই তথ্য জিলাখনৰ ডিমৌ গেলেকী আৰু মোৰা বজাৰ অঞ্চলত ডেংগু ৰোগী চিনাক্ত হোৱা বুলি জনাইছে যুটীয়া স্বাস্থ্য সঞ্চালকে ইয়াৰ পৰিপ্ৰেক্ষিতত ডেংগু এনচেফেলাইটিছ আদি ৰোগ প্ৰতিৰোধৰ বাবে ইতিমধ্যে সাজু হোৱা বুলি উল্লেখ কৰিলে জিলা যুটীয়া স্বাস্থ্য সঞ্চালক আৰু মেলেৰিয়া শিৱসাগৰৰ পৰা আমাৰ বাৰিষা সোমোৱাৰ লগে লগে অসমৰ বিভিন্ন জিলাত মেলেৰিয়া ডেংগী জাপানিজ এনকেফাইটিছ আদি ৰোগসমূহে দেখা দিয়ে আৰু এইবাৰো বহুকেইখন জিলাত ডেংগী ৰোগৰ প্ৰাদুৰ্ভাৱ দেখা পৰিলক্ষিত হৈছে শিৱসাগৰ জিলাত বৰ্তমান কি পৰ্যায়ত আচলতে চলি আছে ডেংগীৰ ৰোগী ধৰা চিনাক্তকৰণ হৈছে নেকি বা মেলেৰিয়া ৰোগী চিনাক্তকৰণ হৈছে নেকি সেই সন্দৰ্ভত আমি জানিবলৈ চেষ্টা কৰিম মোৰ কাষত আছে বৰ্তমান শিৱসাগৰ জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালক আছে ডক্টৰ স্বৰূপ গগৈ মই তেখেতৰ পৰা জানিব বিচাৰিম শিৱসাগৰ জিলাত এতিয়ালৈকে ডেংগী মেলেৰিয়া বাৰিষা সমাগত হোৱাৰ লগে লগে আমাৰ ইয়াত যিমানবিলাক ৰোগৰ প্ৰাদুৰ্ভাৱ হয় এইবাৰ সৌভাগ্যবশতঃ আমাক সেইধৰণে আমি আক্ৰান্ত হোৱা নাই এই বছৰটোত প্ৰায় এসপ্তাহমান আগতে আমাৰ ইয়াত এটা মেলেৰিয়া কেছ ওলাইছিল আৰু সেইটোৰ আমি যথাযোগ্য ট্ৰিটমেণ্ট কৰিছোঁ ইয়াৰ আগতে জানুৱাৰী মাহত আৰু এটা কেছ ওলাইছিল সেইটো আমি ছাকচেছফুলি ট্ৰিটমেণ্ট কৰিছোঁ ইয়াৰে এটা কেছ আমাৰ শিৱসাগৰ জিলাত যদিও ধৰা পৰে কেচটো আচলতে মিজোৰামৰ পৰা আহিছিলে ঠিক সেইদৰে বাকীবিলাক ক্ষেত্ৰতো আমাক ইয়াত এনকেফেলাইটিছ ৰোগী এতিয়ালৈকে এজনো ধৰা পৰা নাই এই বছৰটোত ডেংগুৰ ক্ষেত্ৰত এইটো কথা ক'ব পাৰি যে আমাৰ চাৰিটা কেছ ডেংগু হিচাপে চিনাক্তকৰণ হৈছে কিন্তু এই চিনাক্তকৰণ প্ৰক্ৰিয়াটোত দেখা যায় যে ইয়াত আই জি এম পজিটিভক আমি ডেংগু হিচাপে ধৰাৰ কাৰণেহে চাৰিটা কেচ পজিটিভ হৈছে মানে এই চাৰিটা ডেংগু যদিও আমি ধৰিছোঁ ইট কেন ইভেন উই টাইফাছ ফিভাৰ ইট কেন বি চিকুন চিকুনগুনিয়া লাইক আৰু আদাৰ এন জাপানীজ এনকেলবাৰী এইবিলাকতো আই জি এম বাঢ়ে গতিকে এইটো বৰ স্পেচিফিক নহয় যদিও আমি চাৰিটা ডেংগু কেছ আছে বুলি ধৰিছোঁ ইয়াত আপোনাৰ ডিমৌ ডিমৌ তাৰপিছত আপোনাৰ গেলেকি আৰু লাকুৱা এইবিলাক জেগাত আছে কিন্তু স্পেচিফিক ছিংগল কেছ এটা কেছ আমাৰ মুঠতে ট'টেল চাৰিটা কেছ আৰু এইবিলাক এই চাৰিটা কেছৰ কোনো ট্ৰেভেল হিষ্ট্ৰি নাই তেওঁলোকে যে ক'ৰবাৰ পৰা সাধাৰণতে আগতে আমি দেখা পাওঁ যে গুৱাহাটীৰ পৰা অহা মানুহৰ ডেংগু হৈছিলে কিন্তু এইবাৰ দেখা গৈছে যিটা চাৰিটা কেছ চিহ্নিত হৈছে এই চাৰিটা গুৱাহাটীলৈ দমন বা কোনো ভ্ৰমণ বৃত্তান্ত তেওঁলোকৰ নাই ইয়াৰ বাহিৰেও আমাৰ ইয়াত ধৰি লওক য'তে ত'তে ডায়েৰীয়াৰ প্ৰাদুৰ্ভাৱ হৈছে মাছৰুম পইজনিং হৈছে সৌভাগ্যবশতঃ শিৱসাগৰ জিলাত এই দুটা বস্তু এতিয়ালৈকে হোৱাগৈ নাই ফগিং কৰোঁ যদিও ফগিং কৰো এই ফগিংটো স্বাস্থ্যৰ পক্ষে হানিকাৰক বুলি ধৰা হয় সেইকাৰণে ফগিংটো কৰাৰ লগতে আমি বেছিকে জোৰ দিছো আই টি বি এন মানে আঠুৱা ঔষধিকৰণটোত আমি বেছি জোৰ দিওঁ আৰু এই আঠুৱা ঔষধিকৰণ হ'লে কেৱল মহেই নহয় অন্যান্য পোক পৰুৱা পতংগও ওচৰলৈ নাহে এইটো দেখা গৈছে আৰু এইটো প্ৰায় ছমাহলৈকে ইফেক্টিভ হৈ থাকে গতিকে আমি আই টি বি এন বা আঁঠুৱা ঔষধিকৰণত বেছি জোৰ দিছোঁ আৰু তৃতীয়তে টেমিফচ বুলি পেলাই লাৰ্ভিচাইডেল কিছুমান আমি ব্যৱহাৰ কৰিছোঁ আৰু ইয়াৰোপৰি আমাৰ কৰ্মীসকল বিভিন্ন জেগাত গৈছে য'ত পানী বন্ধ হৈ আছে আৰু সেয়া আছিল যুটীয়া স্বাস্থ্য সঞ্চালকগৰাকীৰ ভাষ্য কি কি পদক্ষেপ গ্ৰহণ কৰা হৈছে ডেংগু নিৰাময়ৰ বাবে সেই কথা জনাইছে শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে আমি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো প্ৰদীপ ডিমৌ গেলেকী অঞ্চলত ইতিমধ্যে চাৰিগৰাকী ডেংগী আক্ৰান্তৰ খবৰ আহিছে ডেংগীৰ সংক্ৰমণ পৰিলক্ষিত হৈছে ইতিমধ্যেই স্বাস্থ্য বিভাগৰ তৰফৰ পৰা কি কি ব্যৱস্থা লোৱা হ'ব সেই কথা জনাইছে এতিয়া সেইসমূহ ব্যৱস্থা কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত আগবাঢ়িছে নে নাই সজাগতামূলক ব্যৱস্থা কেনেদৰে গ্ৰহণ কৰা হৈছে জয়ন্ত শিৱসাগৰ জিলাত ডিমৌ তাৰপিছতে গেলেকি আৰু আমগুৰি মৰা বজাৰ এই তিনিটা অঞ্চলত ইতিমধ্যে ডেংগী ৰোগীক চিনাক্ত কৰা হৈছে আৰু ইয়াৰ পিছত আমি শেহতীয়াকৈ পোৱা তথ্য অনুসৰি আৰু এগৰাকী ব্যক্তিক খেলুৱা স্বাস্থ্য শিৱসাগৰ জিলাৰ খেলুৱা স্বাস্থ্য খণ্ডৰ অন্তৰ্গত ৰঞ্জিত কোঁৱৰ নামৰ এগৰাকী ব্যক্তিও এই ৰোগত আক্ৰান্ত হৈছিলে আৰু তেওঁ বৰ্তমান ক্ৰমান্বয়ে আৰোগ্য অৱস্থালৈ আহিছে গতিকে এই দিশৰ পৰা চাবলৈ গ'লে পাঁচগৰাকী এই পৰ্যন্ত এই এই ডেংগী ৰোগত আক্ৰান্ত হৈছে আৰু ইতিমধ্যেই ক্ষতি কৰোৱা হৈছে ডেংগী আক্ৰান্তসকলক চিকিৎসা প্ৰদান কৰা হৈছে এই মুহূৰ্তত প্ৰদীপ হয় তেওঁলোকক এতিয়া অসম চিকিৎসা ডিব্ৰুগড়স্থিত অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসা প্ৰদান কৰা হ'ল আৰু দুগৰাকী আৰু দুগৰাকী ইয়াত ইয়াত শিৱসাগৰ জিলাতে ইয়াত চিকিৎসা প্ৰদান কৰা হ'ল শিৱসাগৰ অসামৰিক চিকিৎসালয়ত আৰু বৰ্তমান তেওঁলোক আটাইকেইগৰাকীকে আচলতে চিকিৎসালয়ৰ পৰা ঘৰলৈ যাবলৈ দিয়া হৈছে তেওঁলোক ক্ৰমান্বয়ে ভাল খবৰ যে তেওঁলোক ক্ৰমান্বয়ে সুস্থ অৱস্থালৈ আহিলে গতিকে তেওঁলোকক বিপদমুক্ত বুলি চিনাক্ত কৰি তেওঁলোকক ঘৰলৈ যাবলৈ দিয়া হৈছে জয়ন্ত আৰু এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ যে শিৱসাগৰ জিলা মেলেৰিয়া বিভাগ আছে সেইদৰে যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ৰ অধীনত আৰু মেলেৰিয়া বিষয়া জনোৱা অনুসৰি যে যিবিলাক অঞ্চলত ৰোগী চিনাক্ত হৈছে সেইবিলাকত তেওঁলোকে সজাগতামূলক কিছু পদক্ষেপ ল'বলৈ তেওঁলোকে আগবাঢ়িছে কিন্তু তাৰ পূৰ্বে ঔষধ যি ঔষধযুক্ত যি আঁঠুৱা সেই আঁঠুৱা বৰ্তমান ঔষধ আঁঠুৱাবিলাক ঔষধীকৰণ কৰা হৈছে আৰু তাৰ বাবে তেওঁলোকে কিছু অঞ্চল চিনাক্ত কৰি সেই পৰিয়ালসমূহক যি আঁঠুৱা ব্যৱহাৰ কৰা হয় তাত ঔষধযুক্ত আঁঠুৱা তেওঁলোকে ঔষধীকৰণ কৰিছে আৰু এটা পৰামৰ্শ আগবঢ়াইছে আচলতে বহুতেই ধাৰণা কৰি লৈ যে অঞ্চলবিলাকত ফগিং কৰিব লাগে ফগিং কৰিলে আচলতে অধিক নিৰাপত্তা বুলি ভাবে কিন্তু স্বাস্থ্য বিভাগৰ যি বিষয়া আছে তেওঁলোকে জনোৱা অনুসৰি ফগিঙতকৈ আচলতে বেছি উপযুক্ত বা কাৰ্যকৰীকৰণ হয় আঁঠুৱা ঔষধীকৰণ কৰিলে ফগিঙে অন্যান্য স্বাস্থ্যৰ ক্ষেত্ৰত কিছু জটিলতা আনিব পাৰে বা আন কিছু প্ৰতিক্ৰিয়া দেখা দিব পাৰে মানুহৰ শৰীৰৰ ক্ষেত্ৰত গতিকে ফগিঙতকৈ উপযোগী অধিক ঔষ আঁঠুৱা ঔষধীকৰণ কৰা বা আঁঠুৱা লগাইহে হোৱা শয়ন কক্ষ হোৱা বা তেনেধৰণৰ কামবিলাক কৰিলে অধিক সুফল পোৱা যাব বুলি তেওঁলোকে কৈছে আৰু ইয়াৰ বাবে তেওঁলোকে সেই আঁঠুৱা ঔষধিকৰণ প্ৰক্ৰিয়া ইতিমধ্যেই আৰম্ভ কৰিছে বহাগ বিহুৰ পিছৰ পৰা আচলতে এপ্ৰিল মাহৰ মাজভাগৰ পৰাই তেওঁলোকে আঁঠুৱা ঔষধীকৰণৰ কৰণৰ কাম কাৰ্যসূচী হাতত লৈছে আৰু যিহেতু বৰ্তমান বাৰিষাৰ সময় বৰষুণ দিলে পানী জমা হয় বিভিন্ন প্ৰাণ পানী জমা হয় গতিকে সেই সেইবিলাকৰ ক্ষেত্ৰত নিজাববীয়াকৈ আচলতে অধিক সজাগ সচেতন হোৱাৰ অধিক দৰকাৰ কাৰণ ডেংগুৱে হওক বা আন মেলেৰিয়াই হওক য'ত পানী জমা হৈ থাকে ডোঙা পাতি থাকে সেইবিলাক পৰিষ্কাৰ কৰাটো বেছি দৰকাৰ গতিকে সেই ক্ষেত্ৰত অধিক সজাগতা যি সজাগতা সঁচামূলক কাৰ্যসূচী ল'ব লাগে তেনেধৰণে ইমান তীব্ৰ গতিত লোৱা নাই যদিও বৰ্তমান তাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে বুলি জনাইছে জিলা যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ে জয়ন্ত ধন্যবাদ প্ৰদীপ আৰু এনেদৰেই তৎপৰতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে এই মুহূৰ্তত ডেংগী নিৰাময় কৰিবলৈ জেলা স্বাস্থ্য বিভাগ সাজু হয়েছে চারিজনক পাঁচজন কই রোগী আক্রান্ত হওয়ার খবর আছে আর আটাই কেজনে বর্তমান বিপদমুক্ত বলেও জানিপ সময় আন এটি চমু বাণিজ্যিক